মানে মোৰ আচলতে খুৰাৰ ল'ৰা হয়, তো মোক ফোন কৰিছে, মই আহিছোঁ। তাৰপিছত কৈছে যে এনেকুৱা কথা, চুজাৰিংটো হৈছে 3000 টকা লৈছে। মই ক'লোঁ এনে 3000 টকা লৈছে, তইতো দেখোন তোৰ পইচাই নাই, তই কেনেকৈ 3000 টকা দিলি? মানে কিবা কিবিকে মিলাই দিছোঁ, ধাৰ কৰি আনিছে দিছে। তাৰপিছত মই ক'লোঁ যে পইচা কাক দিছা? সি ক'লে যে পইচাটো দিছে চামিনা নেকি না চাবিনা, সিয়ে লৈছে পইচা। পিছত মই তাইৰ ভাইটিটোৰ মানে শহুৰ যে আছে তাক মানে মাতি আনিছোঁ। মাতি অনাৰ পিছত তাক ফোন কৰকচোন, চাবিনা কোন হয়? মই ক'লোঁ যে ফোন কৰক, ফোন লগাই দিছোঁ তাকে। মই কৈছোঁ যে পইচাটো যে আপুনি লৈছে, কোনে ল'ব দিছে আপোনাক পইচাটো? নুৰুল ছাৰে পইচাটো ল'ব দিছে। নুৰুল ছাৰে কি আপোনাক পইচা ল'ব দিছে নেকি? মোৰ আচলত হেৰি আছে, ৰেকৰ্ডিংটো আছে, তো যদি ৰেকৰ্ডিংটো খোজে মই ৰেকৰ্ডিংটো দিম। আৰু মই তাৰপিছত সি আহি কেনে তাৰ ওচৰত আহিছে যে পইচাখিনি ঘূৰাই দিবলৈ আহিছে। পিছত মই ক'লোঁ যে ঘূৰাইতো নহ'ব, এইটো মানে উচিত বিচাৰ লাগিব। তাৰপিছত গৈছে, দুদিন গ'ল, আজি আকৌ ৰাতিপুৱা আহি কেনে নুৰুল ছাৰে আহি চিটকাৰি মাৰি দি কেনে তাৰপিছত পেচেণ্টটোক নমাই দিব চিটৰ পৰা। তাৰপিছত বাবুকি দিছে, আৰু মানে বাচ্চা যিটো আছে সেইটো মানে নাবাচে, মৰিব বুলি এনেকুৱা মানে এটা মানে অধিহাপ দিছে। অধিহাপ দিছে চিকিৎসক এজনে এনেকুৱা কথা, ডক্টৰে দিছে নোৱাৰে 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 এনেকুৱা কথা ক'ব নোৱাৰে। এইটো মানে উচিত তদন্ত হয় কেনে উচিত বিচাৰ লাগে। গুণ্ডামী নিচিনা হৈছে, বহুত ভাবুকি দিছে, এইটো সকলোৱে ক'ব। তাৰ যিমানখিনি পেচেণ্ট আছে সকলোৱে এতিয়া চিকিৎসন ভুল হৈছে বুলি কৈ আছে, কিন্তু এতিয়াতো ভুল ক'লে নহ'ব নহয়, ৰাইজৰ আগত মানে সেইটো ক্ষমা খুজিব লাগিব। পেচেণ্টজনৰ নাম কি? ৰেণুকা হয়। ৰেণুকা হয়, চিজাৰিং হৈছে। চিজাৰিং কৰাৰ পিছত আজি তাৰমানে বাবুকি দিছে, কি বিচাৰে? এইটো উচিত তদন্ত হৈ কিনে তাৰপিছত উচিত বিচাৰ লাগে। আপোনালোকে এই হস্পিটেলৰ অধ্যক্ষক জনাইছেনে? অধ্যক্ষক জনাইছোঁ, মানে কেনেধৰণৰ হেৰি দিয়া নাই, কানহাৰ দিয়া নাই। কি কৈছে? পিছত হ'ব বুলি কৈছে। এনেকুৱা পেচেণ্ট দুখীয়া দৰিদ্ৰ মানুহৰ লগত এনেকুৱা অত্যাচাৰ মানে কেতিয়াও নিবিচাৰোঁ আমি। পইচা লোৱাটো কিমান যুক্তিগত নি? এইটো কেনেকৈ যদি এইটো টোটেলি ফ্ৰী হয়, এইটো চিজাৰিংটো টোটেলি ফ্ৰী হয়, আপুনি কোৱাৰ পিছত পইচাখিনি ঘূৰাই দিব? কোৱাৰ পিছত পইচাখিনি ঘূৰাই দিব আহিছে। আমি কৈছোঁ না নহয়, এইটো মানে হেৰি উচিত তদন্ত হ'ব লাগে, বিচাৰ হ'ব লাগে।